তো এপরাই কোণ গোটে রুল ইয়ে করছে না সর্ব অস্তি সর্বনাষ্টি সূত্র বা সমস্ত যদি হ্যাঁ কেব হ্যাঁ কু না সমস্ত না কু মানে যে ক্যাটেগরি কথা সেটা ফুল ক্যাটগরি আপনার যাওয়ার দরকার যেভাবে এক্সাম্পল আপনার দেখা দরকার যে আপনার কোণ অ ত আপোনাৰ যেতিয়া কয়লা যে সবু শিশু চপল অঁ গোটেই ৱাৰ্ড কয় দেখোন এই আপোনাৰ বহুত ইম্পৰ্টেণ্ট এই ক' কৰিছে সবু শিশু কৈছে তই সমস্ত আছে কৰিব হাঁ নহ'লে সবকে নাস্তি কৰিবপল অটিচ শিক্ষা গোটেই শিশু অটে শিক্ষা চপটে দেখোন শিক্ষা কোনো শিশু ভিতৰত এণ্ট্ৰি কৰি দিলে শিক্ষা যিহেতু সব শিশু এতিয়া নিজে আপোনৰ যদি সব শিশু নি তাত শিক্ষা শিশু ভিতৰত এণ্ট্ৰি কৰি দিলে

ডাটি ডিচামিছ ফেলাপ্টন ফেৰিচন বকাড এই বকাড বি কনভৰ্ট হৈ পাৰি তাৰ অলগা নাম কৰা হ'ব ফৰ্থ ফিগৰ আপোনাৰ ব্ৰামেণ্টিপ ছামেনচন ডিমাৰিছ ফেচ ফ্ৰেচিচন এতিয়া ৰিগৰ ভেলিড ৰূপ এই ভেলিড ৰূপক আমি সবুগুৰা কয়ক যেতিয়া ভেলিড ৰূপ পাৰিলে এই যি ভেলিড ৰূপ আপোনাৰ পাৰিলে এইটো চেকেণ্ড ৰূপ পূৰা ফৰ্থ পৰ্যন্ত এইট হ'ল আপোনালোকৰ দশ ৰ এইটোক সব্জ কৰিব ধৰক এইটোক আমি দেখি এইটোক আপোনাৰ ডা টিট ডা আপুনি যিবেঞ্জ কৰিবি আপোনাৰ দেখিলে ধৰ ফ্ৰেচিচন আপোনাক ফেৰ যিবি ফেৰীয়াক চেঞ্জ কৰিব টাৰ্গেট

ফেৰ ই অঁ আপুনি জানিচোন যিহেতু প্ৰথম ফিগৰ বিদেশী ৰ'ব প্ৰথম সংস্থান তাৰপিছত ফেৰ ইউক আপুনি যিব কনভৰ্ট কৰিবেচ ক'ত যাব কেৱল ফেৰ ইঅ কনভৰ্ট হ'ব আপোনাৰ এইখি পাৰ্থে আপোনাৰ যোন চিমল গোটেই আপোনাৰ এই বহুত সহজ জানে পাৰি দেখোন এতিয়া ই অঁ এতিয়া এ অঁ এতিয়া অ' অ' তাৰ তিনিটা আপোনাৰ পাই গ'লে তাৰ ফৰ্মুলা এই আপোনাৰ ই এতিয়া আই এঠি অ' তো এতিয়া আপোনাৰ পাইলে তো এইটাই ই আপোনাৰ কনভৰ্ট হ'ব ই ৰব এৰ আপোনাৰ আই হৈ য'ৰ ৰ এইটি আপোনাৰ কেমেতি চেঞ্জ কৰোঁ সেইটো আপোনাৰ ওলটাই বেছি ইম্পৰ্টেণ্ট আপোনাৰ এতিয়া মনত ৰখিলে বহুত জিছ কৰি পাৰিব এইব জানে ক'ৰ হ'ল নম্বৰ ব্যঞ্জন মানে ক'ব বুজি পাৰিলে যোনটো ফাষ্ট ফিগৰ আপোনাৰ থাকিব ফাষ্ট ফিগৰ সেই ফাষ্ট ফিগৰ যিব আপোনাৰ যোনটো নহ'ব এই যিটো একজাম্পল ছেকেণ্ডটো মই কৈছিলে ছেকেণ্ডটো ফৰ্থ ভিতৰত আপোনাৰ যোনটো নেকি সেইটোৱে কেৱল ফাষ্ট বিক্ৰ চেঞ্জ কৰিব ফাষ্ট আপোনাৰ উপ ফাষ্টটো চেঞ্জ কৰিব দিন নম্বৰ ৰুলক যোৱা দেখোন দিন নম্বৰ ৰুল ক'ল কয় আপোনাৰ প্ৰথম সৰবৰ্ণ যোন যে আপোনাৰ দেখোন আপোনাৰ এটা জানি প্ৰথম সৰবৰ্ণ যোনটো আছে সাধ্যবয় হ'ব দ্বিতীয় সৰবৰ্ণ যিটো আচলতে পক্ষ বয়ক হ'ব তৃতীয় সৰবৰ্ণক সিদ্ধান্ত কোৱা হ'ব এতিয়া আপোনাৰ কথা অলৰেডি আপুনি জানিচোন ফৰ একজাম্পল আপোনাৰ সামান্যসন দেখিলে চামানেঞ্চ এটা দেখিলে আপোনাৰ চেমেন্সন আকাৰ আপোনাৰ এটা চিহ্নী কিছু অসুবিধা হ'ব উৰিয়াৰ লেখাই দেখোন এতিয়া দেখি ভাৱে দেখি কেৱল আপনার এটি সামেনসন সব আকার আছে মে এক সাটা এ এটা ফার্স্ট আ তাপরে এ তাপরে এটি সামেন এটি এ বি অ এটা ওড়িয়ার আ এ এ এ ইংলিশ ফর্টি চাহিজুবেন এটি আ এটি ই এটি ই এই যে জিনিসটা আপনার দেখলে প্রথমটা সাধব সেকেন্ডটা হল পক্ষে হব থার্ডটা সিদ্ধান্ত দ্বিতীয় রুল কহিল তৃতীয় রুল কে যা দেখুন তৃতীয় রুল আপনারা বহু ইম্পর্টান যদি এই রুলটা বুঝতে বুঝা দরকার কারণ নুঝি পাল এটা আপনার রুল তো তৃতীয় রুল যেতে রুল বহু তিন এক চার এক দুই তিন চার চারটার রু বহু ইম্পর্টেন্ট না নাম অক্ষর যেকোন আপনি নৌ যেটা নৌটা কনভর্ট করি চাইবে সেকেন্ড থার্ড ফোর্থ ভিতরে যেটা চেঞ্জ চাইবে আপনার দেখে যদি স অক্ষর বা এস অক্ষর আসুচি অক্ষর যদি থাই তহলে তাক কণ কৰিব তাৰ অৰ্থ হ'ল আপোনাৰ অক্ষৰৰ পূৰ্ৱৱৰ্তী তৰ্কৱচনটো সৰল সম্বৰ্থন কৰিব এতিয়া কথা এগজাম্পল যদি কৰিবি আপোনাক বুজি পাৰিব খালী এতিয়া মনে ৰখে অক্ষৰৰ পূৰ্ৱৱৰ্তী তৰ্কবচন তৰ্কৱন কেগ ক'লে এবাৰ ক'ত আপোনাৰ তৰ্কৱচন এই দেখোন এইটো গোটেই এক্সাম্পল মই দেখি দেখোন সৰল সম্বৰ্থন এতিয়া জানিন্ত আপোনাৰ

দেখুন তর্ক বচন কোডে এইটা আ এ এ এই তর্কবচন ভিতরে আপনার দেখুন এটি আপনার সামেনসন অনেক দেখিপার্থে তো এইটি আপন স অক্ষর আছে তো এই সক্ষর যে তর্কবচন ভিতরে আপনার রয়েছে দেখুন আহ এই যে স আপন আপনার কন করবে না আপনার স্বল সমর্থন করবে এই যে আ তর্কবচন ধর আপনি যেটা এইটাকে আপন চেঞ্জ করবে স্বল সমর্থন করবে অর্থাৎ এটি যদি ম পথ এটি প মিব এত কথা আপনার করি যেত এক্সাম্পল বুঝিপার এত মনে রাখুন স অক্ষর যদি আসুচি তাহলে আপনার সরল সমত শু সরল সমর্থন হব দেখুন চার নম্বর আপনার যদি প অক্ষর অক্ষর আপনার কোশি যদি আপনার চেঞ্জ সেকেন্ড থার্ড যদি চেঞ্জ প অক্ষর যদি অক্ষর যদি তো অক্ষর পূর্ববর্তী তর্ক বচন সীমিত সমর্থন হব এত দরকার সীমিত মানে আপনার এই পটা যিহেতু মোক যেতিয়া এগজাম্পল কৰি বুজি পাৰে পেলাই জানিলে প পাৰ পৰা আপোনাৰ এটা ক'ৰ কাৰণে ন সীমিত স্বৰপত যে তৰ্কবচনটা থাকিব লাইনটোৱে লেখাই থাকিব কেৱল সীমিত তৰ্ক সমবৰ্জন কৰি দিব একজাম্পল ক'লে উদ্দেশ্য থকা বিধেয়ক আপোনাৰ সমবৰ্ধন উদ্দেশ্য থেয় উদ্দেশ্য কিন্তু এতিয়া কোন টাৰ্গেট না সমস্ত থাকে কেতিয়াবা হৈ যাব খালি যে আপোনাৰ অল থ এতিয়া সম হৈ যাব এতিয়া কথা

অ' বকাড এই দুইটাই মোক আগৰ বাৰক অ বকাড এইটোৱে ক'ত আপোনালোক দেখি দেউতাৰ ফিগৰ দেখোন বাৰক ৰ আপোনাৰ চেকেণ্ড ফিগৰ বকাড ৰ থাৰ্ড ফিগৰ এই দুইটা জিনিছ আপোনাৰ কেনেবি কনভৰ্ট আপোনাৰ ডাইৰেক্ট কৰি পাৰিব নেকি বা ইাইৰেক্ট মেথডৰ আপোনাৰ চেঞ্জ কৰি পাৰিব নাই ত'লে ক' কৰিবলৈ আপোনাৰ কণ কৰবে ন বাৰক কাপ চেঞ্জ কৰি দিব যে হ'ব ফাক্স কেইটা মানে ফাচ ক এফ এটি পাইলে এই এফ অক্ষের ফার্স্টক ফেরিয়াকে পলে ফাঁক্স পাইলে সেমি বকাড় আপন ডাইরে কনভর্ট কন করবে ডক্সা মস্ক মনেলে হলো ডক্সা মস্ক ডি অক্ষরে পাইলে তেমন এই জিনিস পাইলাপে কেবল বার বার করবেন ভুলে যাব আপনার তো আপনার বারককে এটি চেঞ্জ করে দিব কিন এটি ফক্সা কটা এবং বকাে দি আপোন ডা মসক কৈছে এইটাই কৰি এই আপোনাৰ চেঞ্জ কৰিব এই আপোনাৰ ডি অক্ষৰ ডাঙৰকে পলাই এইটাৰ ফক্সা ফেৰিয় কৰি দিব এতিয়া খালী কথা তাৰপৰা আঠ নম্বৰটাই দেখোন আপোনালোক দুইটি অক্ষৰ যদি থাকিব আপোনাৰ দেখোন বেলেগ ক' হ'ব এগাম্পল আপোনাক আছে যেতিয়া এইখিনি প্ৰথম ক' হ'ল ডক্সা মস্ক অক্সা মস্ক দেখোন সাধ্যভয় আপোনালোকৰ কোন ড'ক অক্ষৰা হ'ল যিহেতু

দেখোন য' বাক্য যদি আপোনাৰ দুইটা যাক অক্ষৰ আপোনাৰ পাওঁ যি আপোনাৰ ক'লে যেতিয়া অক্ষৰ যে আপুনি ক'লে স প ম ক এই অক্ষৰ ভিতৰত ডবল যদি দুইটা গোটেই বাক্যৰে আপোনাৰ দুইটা যাক পাই গ'লে যিভাৱে স্পেনিংৰে আপোনাৰ পাওঁ ডক ডক্সামৰ আপোনাৰ পালে তোমাৰ কবি অঁ চব অঁ ক ৰ অৰ্থ আপোনাৰ ৰুল পালে ক পাই মানে বাক্য যদি আপোনাৰ পাওঁ তাক কণ ব্যৱ নকৰে তোমাৰ কোনো যি অৱ্য তিয়া আপোনাৰ বা অৰ যি বাক্য আপোনাৰ থাকিব এইটো ক' কৰে এই বাক্যক ব্যবর্তন করলে ব্যবর্তন রুল অনুযায়ী চেঞ্জ করলে ব্যবর্তন পুঁ কিনা তাপরে সেকেন্ড স পুনি সরল সম সেটা আপনার ডাইরেক্ট হ্যাঁ বুঝিপাল এটা কপি এটা সপ্তরে আউ গোটে লাস্ট রুল যেটা নম্বর অন্যান্য অক্ষর কিছু অর্থ নাই অর্থাৎ আ এ ও

ভাবছি আপনার মানে ভিডিওটা ঠিকঠাক বুঝিপার্থে যদি বুঝপেন আমি ভিডিও গোটাই লাইক করে এবং আমা চ্যানেল সবসক্রাইব করে দিব থ্যাঙ্ক ইউ ফর ওয়াচিং থ্যাঙ্ক ইউ